সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আনমোল ড্ৰিমলাইট প্ৰেজেন্টছ আইনা টেষ্ট ইতনা ভাই কৈ ৰোক নাপায়ে সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। মই আপোনালোকৰ কথা বুজিছো খুৰী, কিন্তু খুৰা আৰু আপুনি মোৰ বাবে ইমান ত্যাগ কৰিলে মোৰ বহুত কষ্ট হ'ব, আৰু ভাইটিৰ ভৱিষ্যতটোৰ কথাও আছে। আমি তাৰ ভৱিষ্যতটো ভাল কৰিব নোৱাৰিলেও তই বায়েজনী হৈ জানো তাৰ ভৱিষ্যতৰ দায়িত্ব নল'বি খুৰী। মই জানো অগৰি, তই ভাইটিক আমাতকৈ বেছি ভাল পাওঁ, আৰু তই ভাইটিক কেতিয়াও বিপদত পৰিবলৈ নিদিয়। তই যেনেকৈ ভাইটিক ভাল পাওঁ, খুৰাৰে আৰু ময়ো তোক তেনেকৈয়ে ভাল পাওঁ, আৰু তোৰ দুখ চাই থাকিব নোৱাৰোঁ। ময়ো আপোনালোকক বহুত ভাল পাওঁ খুৰী, কিন্তু কাৰোবাৰ ভালপোৱাৰ মাজত জীৱনটো জীয়াই থাকিব পৰাকৈ ভাগ্য লৈ মোৰ জন্ম হোৱা নাই খুৰী, সেইটো আপুনিও জানে। সৰুৰে পৰাই সকলোৰে গালি খাই ডাঙৰ হৈছোঁ, বদনাম সহি গাভৰু হৈছোঁ। মোৰ কাৰণে সকলোৰে অমংগল হয়, মই য'তেই থাকোঁ তাত বোলে কোনো ভাল কাম নহয়, তাৰপিছতো মই মৰি যোৱা নাই কিয় সেইটো ভাবিয়েই মই পাগল হৈ যাওঁ। তই কিনো কৈ আছ গৌৰী, তোৰ ভুলবোৰ সকলোৱে বুজিব, চাবি তোক সকলোৱে বুজিব। সপোন আৰু নেদেখো খুৰী, যিমান আশাৰে সপোন দেখিছো সিমান জোৰেৰে মোৰ সপোনৰ আইনাখন ভাঙিছে। মোৰ সপোনৰ আইনাখনৰ এটা এটা টুকুৰা সোমাই মোৰ বুকুখন ফালি পেলাইছে খুৰী, আৰু নোৱাৰো, সেই ফাটি যোৱা কলিজাখনেৰে মই আৰু সপোন দেখিব নোৱাৰো। গৌৰী তই মোলৈ চা, মোলৈ চা গৌৰী, তোৰ সকলো ঠিক হৈ যাব, এন্ধাৰৰ পিছত পোহৰ আহিবই। গুহাৰ ভিতৰত এন্ধাৰ পোহৰৰ জানো কিবা মূল্য আছে? সাধাৰণ মানুহৰ জীৱনত এন্ধাৰৰ পিছত পোহৰ আহে, কিন্তু মোৰ জীৱনটো গুহাৰ মাজৰ জীৱন, অমংগলীয়াৰ গুহা, তালৈ কেতিয়াও পোহৰ আহিব বুলি আশা কৰি লাভ নাই, সব শেষ হৈ গৈছে মোৰ, সকলো শেষ হৈ গৈছে মোৰ গৌৰী। নাই নাই বুঝছ, ৰাইজৰ লগত কথাটো আলোচনা কৰিব লাগিব। আহিছে যদি আহক, মাকৰ ঘৰলৈ জীয়েক আহিছে, কেইদিনো থাকিব? কি কেইদিনো থাকিব, তাই এক মিনিটৰ কাৰণেও ইয়াত আহিব নোৱাৰিব বুলি ভৱানীক কৈ দিয়া হৈছে। ঠিক আছে বাৰু কথা, কিন্তু মোৰ কথাটো হ'ল, যদি তাই অহাৰ কাৰণে সঁচাকৈ ঠাইখনত কিবা এটা হয় তেতিয়াহ'লে কথাটো চিন্তা কৰিবলগীয়া কথা, আৰু নহলে মিছাতে এনেই কথা বহলাই লাভ হ'ব জানো? কওকচোন কি কৈছ তই, কি কৈছ তই, বৰষুণ অহাৰ পিছত যাবি বিচাৰি কি লাভ? মুঠতে বিপদ অহাৰ আগতে সাৱধান হ'ব লাগিব, আৰু তহঁতে তহঁতে কথাবোৰ ওপৰৰ পৰাহে ভাবা। ওপৰৰ পৰা নাই ভবা অ, মিছাতে হুলস্থুল এটা হলে ভাল নালাগে আৰু। এই এই আমি হুলস্থুল কৰিছো নেকি? ভৱানীয়েহে হুলস্থুল কৰিবলৈ বিচাৰিছে, আমাৰ গাত কি দোষ? হে, আমি মুঠতে কোনো কাৰণতে এই ঠাইখনৰ বিপদ হবলৈ এৰি দিব নোৱাৰো। আমাৰ চকুত ধূলি দি তাইক মনে মনে ঘৰৰ ভিতৰত সোমোৱাই ৰাখিব, হে, তাইৰ কাৰণে যদি আমাৰ কিবা বিপদ আপদ হয় ভৱানীয়ে আমাক ৰক্ষা কৰিব নেকি? নাই নাই বুঝছ, তাইক যদি সঁচাকৈ আনি ঘৰৰ ভিতৰত সোমোৱাই ৰাখিছে তেনেহলে বৰ বেয়া কথা হৈ যাব। কাৰ কথা বাকী ভাবিয়ে পোৱা নাই বিশাল, তুমি বহাচোন বহা। হয় খুৰা নাই নেকি? আছে, তুমি? মই এনে খবৰ এটা ল'ম বুলি আহিলো। অঁ গায়ত্ৰীও কোন আহিছ মণি? অঁ তুমি আহিছা, এনে খবৰ এটা ল'বলৈ আহিছে হয় নেকি? গৌৰীয়ে কি কৈছে? আছে, ভিতৰতে আছে, ৰ'বা মই তাইক মাতি দিছো। কলৈ যাও? বৰমাক আনিবলৈ যাওঁ। বৰমাক আনিবলৈ তোক কোনে যাবলৈ কৈছে? বৰমা ঘৰলৈ আহিব বিচাৰিছে, চ' আনিবলৈ যাওঁ। অঁ সেইটো মই বুজিছোঁ, বৰমাৰে ঘৰলৈ আহিব খুজিছে সেইকাৰণে তই আনিবলৈ যাওঁ। তই নিজ ইচ্ছামতে বৰমাৰক আনিবলৈ যাওঁ নে তোক কোনোবাই পঠিয়াইছে সেইটোহে সুধিছোঁ। তন্ভীয়ে ক'লে দেউতা যোৱাতকৈ মই যোৱাটোৱে ভাল হ'ব। অ'
তাৰ মানে তই তন্ভিয়ে কোৱাৰ কাৰণেহে বৰমাৰক আনিবলৈ যাবলৈ ওলাইছ। তাইতো একো বেয়া কথা কোৱা নাই, যি দেখিছো কম সময়ৰ ভিতৰতে তাই ঘৰখন বৰ ভালকৈ চলাব পৰা হৈছে। আৰু দুদিনমান যদি তাই ইয়াত থাকে আমি উশাহটো তাইৰ মতেই ল'ব লাগিব। মা, তুমি কি ক'ব বিচাৰিছা খোলাখুলিকৈ নোকোৱা কিয়? কিয়? মোৰ কথা শুনিবলৈ তোৰ দেৰি হৈছে নেকি? বাইদেউ ঘৰলৈ আহিব খুজিছে তাত মই ভালেই পাইছোঁ, কিন্তু এই সময়ত বাইদেউ ঘৰলৈ অহাটো মই একেবাৰে বিচৰা নাই। কিয়? কিয় তোৰ অৰ্থ বুজি পোৱা হ'লে তই মোক কিয় বুলি নুসুধিলিহেঁতেন। যদি কিবা বুজি পোৱা নাই বুলি মই ভাবিছা, এই ছিটুৱেশ্যনটো তোমালোকে ক্ৰিয়েট কৰিছা। তোমালোক মানে কোন কোন? কিছুমান কথা ক'বলৈ বেয়া লাগে, তথাপি তুমি যেতিয়া মোৰ ভুল দেখি আছা তেনেহ'লে এটা কথা মনত পেলাই দিওঁ, কাৰণ দেউতাৰ দৰে ময়ো অনুভৱ কৰিছোঁ। প্ৰতিটো কথা তুমি আন মানুহে যি বিচাৰে তুমি তাৰ বিপৰীতে বিচৰাটো তোমাৰ এটা স্বভাৱ। মই নথকা সময়খিনিত তুমি সেইজনী মানুহ যিজনী মানুহে গৌৰীৰ কাৰণে তোমাৰ ল'ৰা হেৰাল বুলি গৌৰীক এখন ঘৰৰ পৰা উলিয়াই দিব বিচাৰিছিলা, কিন্তু দেউতা আৰু দাদাৰ কাৰণে তাই ৰক্ষা পৰিল। আৰু আজি গৌৰীয়ে ভুল কৰাৰ পিছতো তুমি গৌৰীৰ ফালে মাত মাতি সকলোৰে বিপৰীতে যাব বিচাৰিছা। কিয় মা, কিহৰ কাৰণে তুমি প্ৰতিটো কথাতে অপোজ কৰা? তোৰ কোৱা হ'লনে, যি সময়ত মই গৌৰীক তেনেকুৱা ব্যৱহাৰ কৰিছিলো সেই সময়ত মই অসুস্থ আছিলো। পুত্ৰ হেৰুৱাৰ শোকত মই অসুস্থ হৈ পৰিছিলো, কিন্তু আজি মই সম্পূৰ্ণ সুস্থ। আৰু সেইকাৰণে মই বুজি পাইছো মোৰ দৰে এতিয়া তহঁতো অসুস্থ। গতিকে এগৰাকী সুস্থ মানুহ হিচাপে অসুস্থ মানুহখিনিক সুস্থ কৰাটো জানো মোৰ দায়িত্ব নহয়। আমি অসুস্থ? হ্যাঁ, তহঁত অসুস্থ। আৰু মাক হিচাপে তোক মই এটা অনুৰোধ কৰোঁ, এই সময়ত বাইদেউক ঘৰলৈ আনি নিজকে আৰু অসুস্থ কৰি নুতুলিবি। বাইদেউ যদি নিজে ঘৰলৈ আহে তাত মই বাধা দিবলৈ নাযাওঁ, কিন্তু জানি বুজি এই সময়ত বাইদেউক ঘৰলৈ আনি আৰু এটা বিপদ মই কেনেকৈ চপাবলৈ দিওঁ? তই মোৰ আনবোৰ কথা মানি নললেও অন্তত এইটো কথা মানিবি বুলি আশা কৰিলোঁ। ভালে হৈছে, একেলগে থাকি অশান্তিৰ মাজত থকাতকৈ অলপ সময় আঁতৰি আছা। তুমি কি কৈছা মই বুজা নাই, এনেকৈ আঁতৰি থাকি কি হৈছে? তই ভিতৰলৈ কি হৈছে নকয়, কিয় মানুহবোৰ আমাৰ ঘৰলৈকে আহিছে নেকি? এনেকৈ আহিছে যে গৌৰী আমাৰ ঘৰত আছে বুলি মানুহবোৰে গম পাইছে। আহাচোন আহা, গৌৰীৰ কথা কিবা কৈছে নেকি বাৰু? কি কৈছে কিবা বুজিছানে? কিবা জয় জয় বুলিহে চিঞৰিছে দেখোন। অঁ হয়, জয় জয় বুলিহে চিঞৰিছে, বুজিছা? অঁ, মোৰ তেনেকুৱা লাগিছে। অৰুণোদয় ক্লাবৰ জয় বুলি কৈছে গৌৰা। আজি অৰুণোদয় ক্লাবৰ ফুটবল খেল এখন আছিল, তাত চাগে অৰুণোদয় ক্লাব জিকিল, সেইকাৰণে অৰুণোদয় ক্লাবৰ জয় জয় বুলি কৈছে। অঁ, এনেই ভয় খালো বুজিছা? সেই চোৰাৰ মন পুলিচ পুলিচ বুলি যে কয় সেইটো হৈছে বুজিছা? হয়, ব'লা ভিতৰলৈকে ব'লা। মই কিন্তু মোৰ ফালৰ পৰা তহঁতক কথাখিনি ক'লো, এতিয়া তহঁতে কি কৰ সেইটো তহঁতৰ কথা। তাই আহিছে নাই আমি ভালকে নাজানো, এতিয়া আমি কি ডিচিশ্যন ল'ম? আহিছেও মই ইমান এটা ভুল ইনফৰমেশ্যন পাম বুলি কেতিয়াও নাভাবো, এইটো প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হ'ল গায়ত্ৰী গিৰিয়ে গিয়ালৈ কিয় আহিছে? হে, নিশ্চয় কিবা এটা অঘটন ঘটিছে। আৰু তৃতীয় কথাটো হ'ল ভৱানীৰ কথা বতৰাৰ পৰা গম পোৱা যায় যে সি মোৰ পৰা কিবা এটা লুকুৱাব বিচাৰিছে। ইমানখিনি হোৱাৰ পিছত সি অহা নাই বুলি ক'লে মই মানি ল'ম নে? মুঠতে এটা কথা মনত ৰাখিবি, তাই আহি ওলোৱা মানেই কিবা এটা অঘটন ঘটা। সেইখন ঘৰৰ কি নগুণাগৰ্তী অৱস্থা হৈছে মই জানো নহয়। সেইবোৰ বাৰু আমি বুজিলোঁ, এতিয়া আমি কি কৰিম সেইটোকে কওঁ। কি কৰিম, খেদি পঠিয়াব লাগে? মই কথা এটা কওঁ নে? কচোন। আপুনি বাৰু যিয়ে নাজানো প্ৰথমতে এটা আহিছেনে নাই সেই কথাটো চিয়'ৰ হৈ লওক নেকি? হয় নেকি, ঠিক আছে তেনেহ'লে মই এতিয়াই চিয়'ৰ হৈ লওঁ। কেনেকৈ? আরে, সিহঁতৰ ঘৰলৈ গলেই হ'ল নহয়, ঘৰৰ ভিতৰত থকা মানুহজনী বাতাল ফুটি সোমাই থাকিব নেকি? সিহঁতৰ ঘৰলৈ গ'লে আমি সব গম পাই যাম। মুঠতে মই ইয়াত দেৰি কৰি নাথাকো, সিহঁতৰ ঘৰৰ পৰা সোনকালে আহ। বৰ সমস্যা হ'ল দেই, কি কামতনো ব্যস্ত আছা সেইটোহে জানিব বিচাৰিছিলো। এ, ভিতৰত কোনোবাই কহা যেন পাইছো, ভিতৰত কোনোবা আলহী আহিছে নেকি? আপুনিনো কি বাৰে বাৰে আলহী আলহী কৈ আছে হে? নহয়, কোনোবা ছোৱালী মানুহে কহা যেন শুনিলো। বিশ্বাস হোৱা নাই যদি চাই আহকে যাওক। আইনা
এই গোটেই কথাখিনি ভাবি মই কথা এটা চিন্তা কৰিছোঁ। কোৱাচোন। মানুহ ইমান ভয় ভয় থাকিব নোৱাৰে। নোৱাৰিলেতো থাকিবই লাগিব। নালাগে, এনেকে থকাৰ কোনো দৰকাৰ নাই। গায়ত্ৰী আহিলক, আমাৰ ঘৰৰ সমস্যাবোৰ সমাধান হোৱালৈকে মই গৌৰীক আন ক'ৰবাত থকাৰ ব্যৱস্থা কৰি দিম। নালাগে নালাগে, মই আৰু এক কলৈকো নপঠাওঁ। কিহৰ কাৰণে তাই অনাই বনাই ঘূৰি ফুৰিবহে? নহয় মানে, মই তোমাৰ কথা বুজি পাইছোঁ, কিন্তু মোৰ মনটোৱে এইবাৰ তাইক এনেকৈ য'তে মৰমৰ বুলি এৰি দিবলৈ কোৱা নাই। যিমানেই বেয়া নহওক, নিজৰ তেজক জানো কোনোবাই এৰি থাকিব পাৰে? সুখতেই বোলা, দুখতেই বোলা, আগতে যি কৰিলোঁ কৰিলোঁ, এতিয়াৰ পৰা আৰু নহ'ব। প্ৰয়োজন হ'লে গোটেই সমাজখনৰ বিপক্ষে যুঁজিম, তথাপিও নিজৰ স্থিতিৰ পৰা আঁতৰি নাহোঁ। ইয়াৰ মাজতে মই কথা এটা কওঁ, কথাটো শুনি তুমি চাগে বেয়াই পাবা, তথাপিও কৈছোঁ, তোমালোকৰ ঘৰখনে আমাক বহুত অন্যায় কৰিলে। তুমি বেয়া নাপাবা বিশাল, খুৰাৰে আচলতে নাই নাই, মই বেয়া পোৱা নাই। খুৰাই আচলতে ঠিক কথাই কৈছে, খুৰাৰ ঠাইত মই হোৱা হ'লে ময়ো তেনেকৈ ভাবিলোহেঁতেন। মই আপোনালোকক কথা দিছোঁ খুৰী, মই সমস্যাবোৰ শেষ কৰিহে এৰিম, আমি সকলোৱে ভালকৈ থাকিম। গৌৰী, তুমি সাহস নেহেৰুৱাবা, কালিলৈ গায়ত্ৰী আহিব, তাই আহিলে মই আকৌ এবাৰ আহি যাম। ঠিক আছে বাৰু, এতিয়া তেনেহ'লে গৈ থাকোঁ। যোৱা গৌৰী, যাওঁ। ঠিক আছে ভিনদেউ। গৌৰী, তই ভিতৰলৈ যা, মই বিশালক আগবঢ়াই থৈ আহোঁ। বিশাল, খুৰাৰ কথাবোৰ শুনি মন বেয়া নকৰিবা, খুৰাৰকতো জানাই। নাই নাই, মই মন বেয়া কৰা নাই, আপোনালোকে খালি চিন্তা কৰি নাথাকিব। ঠিক আছে বাৰু, আহিছোঁ। মই বোলো কোন আহিল, তুমিহে যাবলৈ ওলালাই নেকি? অঁ। গায়ত্ৰী অহা নাই বোলা? নাই, তাই অহা নাই। ক'ত গৈছে তাই? দিল্লী। অঁ খুৰী, মই আহিছোঁ। বোলে ওলালাই নেকি? মই আকৌ ভাল বেয়া কথা কেইটামান পাতিম বুলিহে আহিছিলোঁ। ভাল ভাল, সকলোৰে ভালেই। হওক দিয়া, ভাল হ'লে ভালেই হয়। খুৰী, মই আহিছোঁ। ঠিক আছে। আলহীক নেপালো নাই, ময়ে তামোল এখন খাই আহোঁ, বহুদিন অহাও নাই। কি হ'ল, যাবলৈ দিবলৈ মন নাই নেকি? নাই নাই, আপুনিনো তেনেকৈ কিয় কৈছে, আহক আহক। ভৱানী আছে নহয়? আছে, আপুনি যাওকচোন। ঠিক আছে বাৰু, আপুনি গেটখন মাৰি আহক গৈ, ময়ে ভৱানীক লগ পাই আহোঁ। সচিন, কি হ'ল, এতিয়ালৈকে যোৱা নাই যে? মই মানে, কিবা প্ৰব্লেম হৈছে? মায়ে যাবলৈ মানা কৰিছে। কিয়? ঘৰখনৰ পৰিস্থিতিটো বেয়া, সেইকাৰণে। আৰে, ঘৰৰ মানুহ ঘৰলৈ আহিব, তাত আকৌ পৰিস্থিতিৰ কথা কি আছে? ময়ো তাকে ভাবি আছো। কিন্তু মই বুজি পাইছো, কি বৰমা আৰু তোমাৰ মাৰ চিন্তাৰ মাজত কিছু ডিফাৰেঞ্চ আছে। বৰমাৰ সন্মুখত তেওঁৰ চিন্তাৰে কাম কৰিব নোৱাৰো বুলিয়ে হয়তো তেওঁ বৰমা অহাটো বিচৰা নাই। চৰি, মই অলপ বেছিকৈ ক'লো নেকি? নাই কোৱা, তুমি যিটো ভাবিছা সেইটোৱে কৈছা, একো বেছিকৈ কোৱা নাই। থেংক ইউ, তুমি যে মোক বুজি পাইছা। আচলতে ময়ো তুমি ভবাৰ দৰে ভাবি আছো। ইজ ইট? ইয়েছ। মই ভাবোঁ তোমালোকৰ ঘৰখনৰ ছিটুৱেশ্যনক লৈ সকলোৱে একেলগে আলোচনা কৰিলেহে এটা সঠিক সিদ্ধান্ত ল'ব পৰা যাব, নে কি কোৱা? তথাপিও যদি তোমালোকৰ মায়ে বৰমা ঘৰলৈ অহাটো বিচৰা নাই, তেনেহ'লে তোমালোকেই চিন্তা কৰি চোৱা আৰু কি কৰিলে ভাল হয়। ই বৌক আনিবলৈ যাব খুজিছিল, তুমি কিয় যাব নিদিলা? মই তাক ভালকৈ বুজাই কৈছো নহয়। কৈছে, কিন্তু মই তোমাৰ মুখেৰে শুনিব খোজো।
বারে বারে একটা কথা কই থাকি বলে মই ভাল না পাও বউ আহিলে তুমি তোমার ইচ্ছা মতে কাম কাজবুল করিব নোৱাৰিবা আৰু সেই কারণে তুমি বউ ইয়ালৈ অহাটো বিচৰা নাই আপুনি চকখাই উঠিলে যে আপুনি এনেকৈ হঠাৎ সোমাই আহিব বুলি ভবাই নাছিলো নহয় এফালে ওলাই আহিছিলো গেটতে এওঁক দেখা পাই সোমাই আহিলো বোলো খবৰ এটা কৰি আহোঁ বহুদিন অহাও নাই মণি যোৱাচোন যোৱা সোনকালে এখেতৰ কাৰণে তামোল এখন লৈ আনা ঠিক আছে বাৰু এ হ'ব হ'ব দৌৰা দৌৰি কৰিব নালাগে মই বাছ ধৰিবলৈ নাযাওঁ নহয় মোৰ হাতত ঢেৰ সময় আছে এইটো হয় মোৰ আকৌ কথা পাতি থাকিবলৈ সময় নাই নহয় কি কৰি আছা হে তুমি যোৱা আকৌ অঁ অঁ তুমি কৰবালৈ যাবা নেকি নে তোমাৰ বিশেষ কাম আছে যাব লগা আছে কামো আছে এ তুমি ইমান ব্যস্ত নে কিয় মোৰ কাম থাকিব নোৱাৰে নেকি এ মইনো সেইবুলি কেতিয়া ক'লো কি কামতনো ব্যস্ত আছা সেইটোহে জানিব বিচাৰিছিলো এ ভিতৰত কোনোবাই কহা যেন পাইছো ভিতৰত কোনোবা আলহী আহিছে নেকি আপুনিনো কি বাৰে বাৰে আলহী আলহী কৈ আছে হে নহয় কোনোবা ছোৱালী মানুহে কহা যেন শুনিলো বিশ্বাস হোৱা নাই যদি চাই আহকে যাওক এ তেনেকেনো কিয় কোৱা বেয়া লাগে নহয় বাৰে বাৰে আলহী আহিছে নেকি ভাবি থকাৰ কাৰণে কথাটো ক'বলৈ বাধ্য হৈছো এ আহিছে যদিও আহিছে আৰু নাই যদিও নাই তোমালোকৰ ঘৰৰ আলহীহে অঁ সেইকাৰণে ক'লে বিশ্বাস কৰিব লাগে এৰা তোমাৰ তামোল কটা হৈছেনে হেৰি নহ'লে এটা কাম কৰোঁ বুজিছে আমাৰ ঘৰত তামোল নাই নেকি এ ময়ো তেনেকৈ নেখাওঁ নহয় এই হৰেণৰ দোকানতে ময়ো এখন খাম আপুনি এখন খাব বলক হ'ব বাৰু খাম বাৰু পিছে তোমালোকৰ ঘৰৰ ভিতৰত সোমাওঁতে কথা এটা মনত পৰিল মানে সুধিয়েই পেলাওঁ নহয় মানে চায়েই যাওঁ কি তোমালোকৰ কুঁৱাটো এবাৰ চাই যাওঁ বুলি ভাবিছো পাৰিম নহয় চাবলৈ কুঁৱাটো কুঁৱাটোৰ কথা চাবলগীয়া কি আছে মোৰ কুঁৱাটো পানী নাই বুলিয়েই ধৰা তোমালোকৰ কিমান আছে তাকে চাই যাওঁ বুলি ভাবিছো আছে আছে আমাৰ কুঁৱাত পানী আছে আছে বুজিছো মানে ঠাইখিনি মই চাব খুজিছো আমাৰ কুঁৱাটো খান্দোতে এইবোৰ চোৱাই নহ'ল নহয় য'তে পাই ত'তে খান্দি দিলো এতিয়া মোৰ এতিয়া খৰালি দিনত প্ৰব্লেমটো বুজিছাই নহয় আহা পটককে তোমাৰ কুঁৱাটো চাই আহোঁ ব'লা হিচাপটো কৰি আহোঁগে হেল্ল' গায়ত্ৰী মই খুৰাহঁতৰ ঘৰৰ পৰা আহি আছোঁ গৌৰীৰ কাৰণে খুৰাহঁতে বহুত টেনচন লৈ আছে আৰু তোমালোকৰ ঘৰৰ ওচৰৰ মানুহবোৰে গৌৰীৰ কথাটোক লৈ বেছিকৈহে লাগি আছে মই আচৰিত হৈ গৈছোঁ অঁ এটা কাম কৰোঁ বুজিছা তুমি মই আৰু গৌৰী বেলেগ এটা ঘৰত থাকিব পাৰোঁ নেকি কথাটো ভাবি চাবাচোন অন্ততঃ আমাৰ ঘৰখন নৰ্মেল হোৱালৈকে তোমাক মই কথাটো ক'লোঁ কথাটো ভাবি চাবা অঁ মই এতিয়া ঘৰলৈকে গৈ আছোঁ ঠিক আছে ৰাখিছোঁ মাৰে কিয় যাবলৈ নিদিলে কি কৈছে মোৰ কথা ই বৌক আনিবলৈ যাব খুজিছিল তুমি কিয় যাব নিদিলা মই তাক ভালকৈ বুজাই কৈছো নহয় তই কিয় কোৱা নাই কৈছে কিন্তু মই তোমাৰ মুখেৰে শুনিব খোজো বাৰে বাৰে একেটা কথা কৈ থাকিবলৈ মই ভাল নাপাওঁ তাৰমানে বৌ আহিলে তুমি তোমাৰ ইচ্ছা মতে কাম কাজবোৰ কৰিব নোৱাৰিবা আৰু সেইকাৰণে তুমি বৌ ইয়ালৈ অহাটো বিচৰা নাই মই মোৰ মতেই কাম কৰিম বাইদেউ ইয়াতেই থাকক বা তাতেই থাকক যিকোনো ধুমুহাৰ মুখামুখি হ'ব পৰাকৈ কলিজা থকা তোৰ এই খুৰায়ে তোৰ কাষত আছে মাত্ৰ দুদিনমান তই ঘৰৰ পৰা নোলোৱাকৈ থাক তাৰ পাছত যি কৰিব লাগে মই কৰিম আরে ফুরাবলে লৈ আহা না সুসন ফুরাবলে মানে কলৈ মোৰ আড্ডালে আগৰ বাৰ ইকবেলে বসালে তাক এইবাৰ কোনে বসাব সুসন সাম নহয় ভালদরে অনমোল ড্রিম লাইট প্রেজেন্টস আইনা টেস্ট ইতনা ভাই কই রোক না পায়ে সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া